নহল কিন্তু আপোনালোকক মই উন্নতি কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলোঁ এতিয়া মই বিজেপিত আহিলোঁ হাওৰাৰ কাম কৰিম গতিকে মোৰ দৃষ্টিত যদি মোক কোনোবাই খোজে হাওৰাৰ নিমখ খাই নিমখ ঘূৰাই দিবৰ কাৰণে সুশান্ত বৰগোহাঁই চেষ্টা কৰিছে এম এল এ হৈ আছিল ৰিজাইন দিয়াৰ কি দৰকাৰ আছিল এজন এম এল এ যেতিয়া 4 মাহৰ এম এল এ ৰিজাইন দিয়ে তাৰমানে সমষ্টিটোৰ মৰমত ৰিজাইন দিব লাগিব ন কিবা এটা কাম কৰিম বুলি আমাৰ মানুহে ভাবে যে পলিটিকেল পাৰ্টিৰ প্ৰতি বিশ্বাস বেছি থাকিব লাগে ৰাইজৰ প্ৰতি কম আমাক বিজেপিয়ে শিকাইছে কি দেশ আৰু ৰাইজ আগত পাৰ্টি পিছত দাদা কালি অখিল গগৈয়ে ভূপেন বৰাক লৈ কালি ভাইটি ভাইটি কৈ এইবিলাক চক সকলোৰে মই এছেম্বলি প্ৰত্যেকজনৰ বিষয়ে কৈছোঁ পেপাৰত টিভিত নৃত্য নাটিকা চলি থাকিব লাগে আপোনালোকে চলাওক আমাৰ ইমান সময়ো নাই আমাৰ বহুত কাম কৰিবলগীয়া আছে গতিকে এইবিলাক নৃত্য নাটিকা চোৱাৰো মোৰ সময় নাই আৰু এইবিলাক চাই থাকিলে আমি কামো কৰিব নোৱাৰোঁ দালাল আৰু যিবিলাক বেয়া বস্তু আছিলে এই গোটেইবিলাক 5 বছৰৰ ভিতৰত নোহোৱা হ'ব গতিকে এনেকুৱা বহুত মানুহ থানাত আহিব বহুত মানুহ থানাৰ পৰা যাব কিমানৰ কথা কৈছে দম্পতি এমাহৰ ইয়াতে ক'লো নহয় মন্ত্ৰীৰ পৰা আৰক্ষীলৈকে মুখ্যমন্ত্ৰীলৈকে অসমত বেয়া কাম আমি বন্ধ কৰিম য'ত যি কৰিছে আপোনালোকে কঠোৰ পদক্ষেপ দেখা মই ব্যক্তিগত উৎসৱ জেগাৰ কথা নকওঁ 5 বছৰত অসম চাব দুৰ্গা উৎসৱৰ আন্তৰিক শুভেচ্ছা এইবাৰ শাৰদীয় দুৰ্গা উৎসৱত অতুবৰ হিৰোই আপোনালোকলৈ আগবঢ়াইছে বিশেষ আকৰ্ষণীয় অফাৰ এইবাৰ দুৰ্গা উৎসৱত আপুনি কৰক মন পচন্দ হিৰো স্কুটাৰ অথবা মটৰচাইকেল কেৱল 5.50% সুতৰ হাৰত আৰু মাত্ৰ 6,999 টকাৰ ন্যূনতম ডাউন পে'মেণ্টৰ বিনিময়ত আপুন কৰক যিকোনো হিৰো স্কুটাৰ বা মটৰচাইকেল লগতে লাভ কৰক উৎসৱকালীন লাভ 12,500 টকাৰ পৰ্যন্ত শাৰদীয় দুৰ্গা পূজাৰ আকৰ্ষণীয় অফাৰ এক্সচেঞ্জ লয়েলিটি বোনাছ 5,000 টকা নগদ ধন ৰেহাই 2,100 টকা পৰ্যন্ত কাৰ্ড অফাৰ 7,500 টকা পৰ্যন্ত আৰু আছে বহুতো এই অফাৰ সীমিত শীঘ্ৰে যোগাযোগ কৰক আপোনাৰ নিকটতম অটোৱৰ্ল্ড হিৰোৰ শ্ব'ৰুমৰ সৈতে